শ্ৰীমদ ভাগৱত তৃতীয় স্কন্ধ বৰাহৰূপী ভগৱানৰ পৃথিৱী উদ্ধাৰ দুলুৰি। প্ৰণাম মাধৱ ভকত বান্ধৱ চিদানন্দ ৰূপ হৰি, ভকতৰ হিত কৰা প্ৰতিনিত নানা অৱতাৰ ধৰি, ভকত ব্ৰহ্মাৰ কৰি উপকাৰ বৰাহ স্বৰূপ ভৈলা, ভূমি উদ্ধাৰিলা দৈত্যক বধিলা, পুনু বৈকুণ্ঠক গৈলা, শুনা সৰ্বজন কৰিয়ে কমন বৰাহ বিষ্ণুৰ লীলা, দেৱৰ বিপক্ষ দৈত্য হিৰণ্যাক্ষ যিমতে তাক বধিলা, হৰি লীলা কথা শুনিলে সৰ্বথা ভকতি হুৱে বৰ্ধন, জানি সাৱধানে শুনিও যতনে ভকতি কয়ে কমন, হে ৰাম শুকনি গদতি শুনা নৰপতি, কথা যে নৱাতপৰ কুশাৰু পুত্ৰৰ শুনি প্ৰশ্নোত্তৰ, কৌতূহল বিদুৰৰ ঈশ্বৰ কৃষ্ণৰ কথা আদৰ কৰিয়া বহু যতনে, অৱনত কায় পুছিলা দুনাই, বিদুৰে হৰি সমনে, বিদুৰ বদতি শুনিও সম্প্ৰতি, এই কথা মুনিৰাজ, প্ৰিয় পত্নী পাই স্বয়ম্ভুৱ মনু কৰিলন্ত কোন কাজ, হে ৰাম পৰম বৈষ্ণৱ ব্ৰহ্মাৰ তনয়, কৃষ্ণৰ একান্ত দাস, এতেকে হেতান চৰিত্ৰ শুনিবে মুহুৰ মনে উল্লাস, পুৰুষ সকলে বেদ শাস্ত্ৰ পঢ়ি জীৱা বহু শ্ৰম পায়, বিষ্ণু বৈষ্ণৱৰ কথা শ্ৰৱণেহে তাহাৰ ফল সদায়, সাধুৰ চৰিত্ৰ পৰম পবিত্ৰ, তাক যিটো নুশুনয়, যদি চাৰি বেদ পঢ়ে অবিচ্ছেদ, তভু তাৰ কিছু নয়, এতেকে শুনায়ো মনুৰ চৰিত্ৰ, গুৰু মোক কৃপা কৰি, জাতু বৈষ্ণৱৰ কথা শুনিলে
সংসাৰত তাপকতৰি এৰাম মোহৰ জীৱন দেৱনাৰায়ণ ভগৱন্ত কৃপাময় তাহান ভক্তৰ মই অনুচৰ কহিলো কৰি নিশ্চয় জানি মোৰ মন কৰিও শ্ৰৱণ ভক্তৰ চৰিত্ৰ যত এহি মানে মই কৰোঁ প্ৰাৰ্থনা বাপত চৰণত নিগদতি শোক শুনা পৰীক্ষিত বিদুৰ মহাবিনীত এহি বাণী বুলি তম্ভীৰ হিলন্ত আনন্দে দ্ৰবিল চিত্ত তাহান ভাগ্যক কি কহিবু মই যাৰ গৃহে প্ৰভু যায় ৰাতুল চৰণ কোলাত থৱন্ত মহাপ্ৰেমে যদুৰায় কৃষ্ণৰ পৰম ভক্ত নিৰূপম সাধুজন মধ্যে সাৰ কৌৰৱনন্দন মহাবিচক্ষণ হৰিষে বান্ধৱ জাৰ হে ৰাম হেনয় বিদুৰে কৃষ্ণৰ কথা কহিবে যে বুলিলা মহাভাগৱত মৈত্ৰেয় ঋষিৰ পৰম প্ৰেম জন্মিলা লোমহী হৰিল লোতক ঝৰিল আনন্দে মজিল মন কৃষ্ণক চিন্তিয়া নিশবদ হুয়া আথিলন্ত কতু ক্ষণ পাছে প্ৰশংসিয়া বুলিবে লাগিলা সাধু সাধু কুৰুবৰ আমাক পৰম কৰিলা দায়া পুছিলা কথা কৃষ্ণৰ আবে শুনা বাপ মনুৰ চৰিত্ৰ কৃষ্ণৰ লীলা সহিত হেন মতে মনু প্ৰজা সৃজিলন্ত মাধৱক দিয়া চিত্ত ভাৰ্যা সমন্বিতে স্বয়ম্ভুৱ মনু যিকালত জাত ভৈলা নমস্কাৰ কৰি কৰজোৰে ধৰি ব্ৰহ্মাক বুলিবে লৈলা শুনিও পিতৃ সমস্তে প্ৰাণীক তুমি একেশ্বৰে স্ৰজা পোষণকো কৰা এতেকে নিশ্চয় আমি সবে তজু প্ৰজা হে ৰাম যদ্যপি তোমাৰ আমাত কিঞ্চিত
অপেক্ষা নাহিকে মনে তথাপি পিতৃক সেবিবাক লাগে পুত্ৰ ভৈলে সৰ্বক্ষণ এতেকে আমাৰ কুশলৰ অৰ্থে কহিও বিধি বিশেষ যেন মতে কৰ্মে তজু সেৱা হয় কৰিও তাক আদেশ যাহাক কৰিলে ইহলোকে কীৰ্তি পৰলোকে হৈবে গতি প্ৰণাম চৰণে কায় বাক্য মনে বুজায়ো তাক সম্প্ৰতি হেন শুনি ব্ৰহ্মা হাঁহিয়া বুলন্ত তুষ্ট ভৈলো পুত্ৰ তুত জাতুনি কপতে হৃদয়ৰ কথা আপুনি কহিলি মুত মোৰ আশীৰ্বাদে দুই হানু তোমাৰ কৃষ্ণত হৌক ভকতি জানি ক্ষিতীশ্বৰ পুত্ৰ সকলৰ এহি সেহুৱে যুগুতি মৎসৰ এৰিবা সাৱধান হুয়া সাদৰ কৰিয়া মতি পিতৃৰ বচন কৰিবা পালন যাৱত থাকে শকতি তুমি সেহি পুত্ৰ ভক্ত গুৰুতৰ কৰিও আৱেনয় এহি ভাৰ্যা গৰ্ভে আপোন সদৃশ উপজায়ো পুত্ৰ ছয় যথোচিত ধৰ্মে পৃথিৱী পালিবা আৰু কৰিবা জাগ ঈশ্বৰ কৃষ্ণক ভজিও নিষ্কামে ভক্তি ভাৱে মহাভাগ শ্ৰৱণ কীৰ্তন কৰা সৰ্বক্ষণ কৃষ্ণ পাৱে দিয়া মতি প্ৰজা সকলকো মাতি আনি নিতে শিখায়ো হৰি ভকতি এহি সে মুহুৰ পৰম শুশ্ৰূষা পালিও ক প্ৰজাগণ তেবে অল্প কালে হৈবন্ত সন্তোষ ভগৱন্ত নাৰায়ণ যাহাৰ সেৱাত নভৈলা তুষ্ট কৃপাময় জনাৰ্দন শিশৱ ধম পাতকী পৰম ধিক্কাৰ তাৰ জীৱন আত্মা ঈশ্বৰক নভজি পামৰ কৰে যত যত কৰ্ম সমস্তে বিফল নিমিলে কুশল কহিলো শাস্ত্ৰৰ কৰ্ম এতেকে আমাৰ কুলৰ দেৱতা ভগৱন্ত দয়াময় তান প্ৰীতি সাধি কৰিও ভকতি
পালিউক প্রজাশয় এই বুলি ব্রহ্মা প্রেমে মুগ্ধ হুয়া রহিলা কৃষ্ণ কস্মরি স্বয়ম্ভুব মনু পুষিলন্ত পুনু আনন্দে আদর করি তোমার আদেশে প্রবর্তিবু মই সৃষ্টি কর্মে বিদ্যমান কিন্তু আমাখার প্রজা সমস্তর দিওয়াবে প্রতিস্থান হবারু আশ্রয় জিতু বসুমতী মহাজলে তল গৈল তাক উদ্ধারিবে করিও যত্ন তেবে সেহু কুশল এই শুনি ব্রহ্মা দৃষ্টি দিয়া চাইল দেখে জলে আছে ভৰি পাছে চিরকাল চিন্তিবে লাগিল মহামন দুঃখ করি হরি হরি মহা প্রমাদ মিলিল কি ভইল কালর গতি পূর্বে হব জল পান করি মই সজিলো বসুমতী কোনো অকালত বাঢ়ি ঘোর জল তল গৈল সমুদায় আবেকে নমতে ভূমিক উদ্ধারু রসাতলে আছে যায় আবে আমি আত কোন কর্ম করু সৃষ্টি বাকি মতে হয় হিতু কর্ম আনে করন্তা নাহিকে বিনে প্রভু কৃপাময় জিতু ঈশ্বরর হৃদয় তহন্তে ভৈলু মই উৎপন্ন সেই ভগবন্তে পৃথিৱী উদ্ধাৰী সাধনটোক প্ৰয়োজন অনাথৰ নাথ প্ৰভু ভগৱন্ত কৰিয়োক কিছু দৃষ্টি আমি পুনুৱাত নিমিত্ত সে মাত্ৰ তোমাৰে শেষবে সৃষ্টি সামাজিক জন শুনা এক মন কৃষ্ণৰ লীলা চৰিত্ৰ যত দুখ সয় যাইবে সবে ক্ষয় হইবা মহাপবিত্ৰ ভাৰত ভূমিত মনুষ্য হইবাক দেৱে বাঞ্ছয় মাত্ৰ ইহেন দুৰ্লভ থানত আহিবা লোভি আছা সবে গাত্ৰ হেন জন্ম পাই হেলা নোযোৱাই ভজিও কৃষ্ণ চৰণ বিষয় বিষাদ নিস্তাৰিবা তেবে লোভিবা বিষ্ণু ভুৱন আন পৰি হৰি সাধু সংগ কৰি মুখে লোৱা গুণ নাম গোপাল চৰণ কহে সৰ্বক্ষণ ডাকিব ৰাম ৰাম কৃষ্ণ।